যে এতিয়াৰে পৰা নিয়মিতভাৱে পঞ্চম শ্ৰেণী আৰু অষ্টম শ্ৰেণীত বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত হ'ব। যদি কোনো ছাত্ৰ ছাত্ৰী সেই পৰীক্ষাত ফেইল কৰে তেনেহ'লে তেখেতৰ কাৰণে দুমাহৰ ভিতৰত আৰু এটা বিশেষ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব আৰু এই দুমাহৰ ভিতৰত অনুষ্ঠিত কৰা বিশেষ পৰীক্ষাটোত যাতে ছাত্ৰ ছাত্ৰীগৰাকীয়ে পাছ কৰিব পাৰে তাৰ কাৰণে বিদ্যালয়ে ৰিমেডিয়েল ক্লাছ কৰিব, সুধৰণিমূলক ক্লাছ কৰিব, বিশেষভাৱে যত্ন ল'ব যাতে ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে পাছ কৰে। যদি পাছ নকৰে তেনেহ'লে ছাত্ৰ বা ছাত্ৰীগৰাকীক একেটা শ্ৰেণীত ৰখাই দিয়া হ'ব, অৰ্থাৎ সাধাৰণ ভাষাত ক'বলৈ গ'লে তেওঁ ফেইল হ'ব আৰু তেওঁ অহা বছৰ একেটা শ্ৰেণীতে পঢ়ি তেওঁ পুনৰ এবছৰৰ পাছত তেওঁ পৰীক্ষা দিব লাগিব। গতিকে আমাৰ প্ৰাথমিক নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক যিহেতু কোনো শ্ৰেণীত ছাত্ৰ ছাত্ৰী ফেইল নকৰিছিল, স্বয়ংক্ৰিয়ভাৱে পাছ কৰি গৈছিল, ইয়াৰ ফলস্বৰূপে এটা সৰ্বভাৰতীয় মতামত আছে যে গুণগত মানদণ্ড নিৰীক্ষণ কৰা, তাক মেইনটেইন কৰাত আমি ক'ৰবাত এটা জটি পৰিছে। এতেকে অসম চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যে ক্লাছ ফাইভ আৰু ক্লাছ এইটত পৰীক্ষা অনুষ্ঠিত হ'ব আৰু ল'ৰা ছোৱালী তাত পাছ ফেইল কৰিব।